কেইদিনমান পূৰ্বে বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যই দিহিং পাটকাই অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিছিল। ইমানলৈকে সকলো ঠিকেই আছিল, কিন্তু বৰ্তমান দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানখন কি পৰ্যায়ত আছে আপুনি জানেনে? চাওক কিদৰে চোৰাং কাঠ মাফিয়াই এফালৰ পৰা কাটি তহিলং কৰিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ ভিতৰ চৰাত থকা মূল্যৱান গছ গছনিসমূহ। অন্য দিনৰ দৰে দুপৰ নিশা অৰুণাচলী বনদস্যুৱে ৰাষ্ট্ৰীয় উদ্যানখনৰ অসম অৰুণাচল প্ৰদেশ সীমান্তত থকা বাঘ বনলা অঞ্চলত গছ কাটি থকাৰ সময়তে বন বিভাগৰ টহলদাৰী এটা দলে গছ কটা মেচিনৰ শব্দৰ উমান পাই ঘটনাৰ উৎস বিচাৰি যাওঁতে মুখামুখি হয় বনদস্যুৰ দলটোৰ। সেই সময়তেই বনকৰ্মীসকলক উদ্দেশ্য কৰি দলটোৱে ধাৰাসাৰ গুলীবৰ্ষণ কৰাত বনকৰ্মীসকলেও প্ৰত্যুত্তৰ দিয়ে। বনকৰ্মী আৰু বনদস্যুৰ মাজত গুলীবৰ্ষণ চলি থকাৰ সময়তেই বনদস্যুৰ গুলীত ক্ষত বিক্ষত হয় দলটোৱে কুণ্ডা টানিবলৈ ব্যৱহাৰ কৰা এজনী মাইকী হাতী। ইয়াৰ পিছতে জয়পুৰ আৰক্ষীৰ সহযোগত ঘটনাস্থলীত উপস্থিত হয় বন বিভাগ আৰু চিকিৎসকৰ এটা দল। চিকিৎসকৰ দলটোৱে হাতীজনীৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰি হাতীজনী বন্দুকৰ গুলীত নিহত হোৱাটো নিশ্চিত কৰে। উল্লেখযোগ্য যে মাত্ৰ কেইগৰাকীমান বনকৰ্মীহে উদ্যানখন চোৱা চিতাৰ দায়িত্বত আছে। আনকি কোনো ধৰণৰ অত্যাধুনিক অস্ত্ৰ শস্ত্ৰও প্ৰদান কৰা হোৱা নাই দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানখনত। সেই আও পুৰণি অস্ত্ৰ শস্ত্ৰই নিৰাপত্তা দিব সুবিশাল উদ্যানখন, যাৰ বাবেই সময়ে সময়ে তাৰ সুযোগ গ্ৰহণ কৰি আহিছে চোৰাং কাঠৰ বেপাৰীয়ে। অন্যহাতে মৃত হাতীজনীক মৰণোত্তৰ পৰীক্ষাৰ পিছত চৰকাৰী নিয়ম অনুসৰি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব বুলি চিকিৎসকৰ দলটোৱে জানিবলৈ দিয়ে। এতিয়া গুৰুত্বপূৰ্ণ বিষয়টো হৈছে সময়ত থাকোঁতেই যদি বন বিভাগে ৰাষ্ট্ৰীয় উদ্যানখনত বনকৰ্মীৰ সংখ্যা বৃদ্ধি নকৰে তেন্তে ইতিহাসৰ পাতত হেজে পোৱা যাব দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানখন। সেয়া কিন্তু দুৰূপ ঘটনাটো একচুৱেলি আমি যোৱাকালি খবৰ পাইছিলোঁ আবেলি সময়ত, যে এনেকৈ আমাৰ ডিএফঅ ছাৰৰ পৰা খবৰ পাইছিলোঁ যে এনেকৈ হাতী এটা মৰিছে, কিবা এটা ইঞ্জুৰি হৈছে, আৰু সেইটো কাৰণে আমাক মাতিছিলে পষ্টমৰ্টেম কৰিবৰ কাৰণে। আৰু সেই সূত্ৰে আমি আজি ৰাতিপুৱাই আমি প্ৰায় 10 বজাত আহি উপস্থিত হৈছিলোঁহি। আৰু মাইকী হাতী যিহেতু তাত চেডল লগা আছিলে ওপৰত, আৰু লগতে মাইকী হাতী আপোনাৰ 20 বছৰৰ পৰা 25 বছৰৰ ভিতৰত হ'ব। আৰু আমি দেখিছোঁ যে হিষ্ট্ৰীটো লৈছোঁ কেনেকুৱা ঘটনা ঘটিছিলে, আৰু দুয়োফালৰ পৰা গুলীয়াগুলি হৈছিলে ৰাতি। আৰু আমি সেই সূত্ৰে আমি গোটেই মৰাশটো আমি চাৰিওফালৰ পৰা পৰ্যবেক্ষণ কৰিলোঁ। তাৰ ভিতৰত এটা ছাইডে আপোনাৰ বাওঁ ভৰিৰ পিছৰ ফিমাৰ বনটো সম্পূৰ্ণ টুকুৰাকৈ ভাঙি গৈছে, ফ্ৰেকচাৰ হৈছে। আৰু সেইটো আমি ভাবিছোঁ, সন্দেহ কৰিছোঁ যে গুলীৰ কাৰণে হৈছে, গুলীৰ কাৰণে হ'ব পাৰে। আৰু সেইটো প্ৰায় গুলীটো ওলাই গৈছে, আমি গুলীটো সেইকাৰণে পোৱা নাপালোঁ। সেইটো এক্সিট উন হিচাপে আমি পাইছোঁ, অকণমান ডাঙৰ আছিলে উনটো, যিহেতু গুলীৰ যেতিয়া সোমাই যায় এণ্ট্ৰি উনটো বহুত সৰু হয়, দেখিবলৈ বিচাৰিবলৈ অলপ দিগদাৰ হয়, কিন্তু এণ্ট্ৰি উনটো অকণমান ডাঙৰ হয়, অলপ এক্সিট উনটো অলপ ডাঙৰ হয়। আৰু সেইটোৱে আমি ভাবিছোঁ যে গুলীৰ ইঞ্জুৰি হৈ পেলাই তাত ব্লিডিং হৈছে, ইণ্টাৰনেল ব্লিডিং হৈছে, আৰু লাংছটো ৰাপচাৰ হৈছে, আৰু সেইটোৰে ব্লিডিং হৈ মেচিভ ব্লিডিং হৈ ইণ্টাৰনেল ব্লিডিং হৈ পেলাই হাতীটো মৰিছে। হাতীটো কি কামত ব্যৱহাৰ কৰা হৈছিল হাতীটো, সেইটো ক্ষেত্ৰত আমিতো গম নাপাম, কাৰণ আমাকতো ডাইৰেক্টলি পষ্টমৰ্টেমৰ কাৰণে মাতিছে। যিহেতু এতিয়া হয় দেখি চেডুল আছে, চেডুল থকা হাতী আমি দেখিছোঁ, চেইন লগোৱা আছে, এইটো আমি ডাইৰেক্টলি এইটো কৈ দিব নোৱাৰোঁ, কিন্তু চেইন আৰু চেডুল থাকিলে হয়তো ইয়াত কিবা কামৰ কাৰণে হাতীটো আনিছে বুলি আমি সন্দেহ কৰিছোঁ। কি আমাৰ বনকৰ্মীসকলে জয়পুৰ ৰেঞ্জৰ অন্তৰত গোটেইকেইটা কেম্পৰ মানুহ মিলাই বুলি এইটো নিয়মীয়া তহল দিয়ে কৰি থকা হয়। এইটো জেগাত যিহেতু নিয়মীয়া তহল দিয়ে কৰি থকা অৱস্থাতে তেওঁলোকে আমাৰ পাৰ্টীয়ে গম পালে যে ইয়াত এটা মিচিং কট চলি আছে। লগালগ আমি অহা গম পাই পেলাই হেৰি পাৰ্টিটো যিটো স্মাগলিং পাৰ্টি তেওঁলোকে আমাৰ ফালৰ পৰা হেৰি কৰি পেলাই গুলীবৰ্ষণ কৰিলে। কিন্তু গুলীবৰ্ষণ কৰাৰ পিছতে কি হ'লে, গতিকে আমাৰ নিজৰ সুৰক্ষাৰ কাৰণে আমিও এফালৰ পৰা ৰিপ্লাই দিবলগীয়া হ'ল। ৰিপ্লাই দিয়াৰ পিছত চিটুৱেশ্যনটো তেতিয়া ঠিক ৰাতি 1:30 বাজি গ'ল, তাৰপিছত আৰু অলপ ঠাণ্ডা হৈ গ'ল। ঠাণ্ডা হোৱাৰ পিছত আমি চিন্তা কৰি চিটুৱেশ্যনটো হয়তো বেয়া হৈ যাব পাৰে, গতিকে আমাৰ পাৰ্টিটো আমি বেক হৈ দিলোঁ। তাৰপিছত কালি আমি প্ৰায় 10:00 বজাত মই জয়পুৰ পৰা আহিলোঁ, আহি ইয়াত আমি সময়লৈ চাৰ্জ কৰিলোঁ। কৰাৰ পিছত এজনী হেৰি মানে মাইকী হাতী প্ৰায় 18 বছৰ বয়সৰ হ'ব অনুমানিক মৰি থকা পাইছোঁ গুলীবিদ্ধ অৱস্থা পাইছোঁ। অৰুণাচলী হয়তো অৰুণাচলী হ'ব পাৰে, কাৰণ যিটো ছাইডত লাগিছে গুলী লগা চিনটো পাইছোঁ সেই ছাইডটো, সেই তাৰ ফালৰ পৰা মানে গুলী মৰা হেৰি এটা পাইছোঁ। আৰু কিবা মানে ধৰি লওক হাতী কিবা ব্যৱসায়ী ধৰি লওক কিবা এনেকুৱা অংগ পতংগ কিবা ব্যৱসায় তেনেকুৱা অনুমান কৰিব পাৰি? নাই নাই নাই, সেইটো নহয়, সেইটো নহয়, কাৰণ আমি যিহেতু পাইছোঁ যে ইয়াত মানে মেচিন চলি আছে, আমি ভাবিছোঁ যে সেইটোত কুণ্ডা টানিবৰ কাৰণে, আৰু কুণ্ডা টানিও আছিলে সেই সময়টোত, কিন্তু এন্ধাৰ হোৱাৰ কাৰণে আমাৰ মানুহেতো ধৰিব পৰা নাই। আৰু সিফালে বিপৰীত পাৰ্টিৰ পৰা গুলীবৰ্ষণ হৈ আছে, গতিকে কালিহে গম পাইছে কুণ্ডাত মানে চেইন লাগি আছে, কুণ্ডা টানি থকা অৱস্থাত
সেইটো নহয় বুলি নকওঁ আমি, কাৰণ বনকৰ্মী কম যিকেইজন মানুহ আছে এতিয়া তোমালোকে যিহেতু আহিলা ইমান দূৰ তিনিজন বা চাৰিজন মানুহে এটা আৰ্মছ লৈ পেলাই ইমান ভিতৰত ডিউটি কৰাটো সম্ভৱ নহয়, তথাপিও বনাঞ্চলখন সুৰক্ষাৰ খাতিৰত এইখিনি কাম কৰি থকা হৈছে। মহেন্দ্ৰ দাসৰ ৰিপৰ্ট, জিঅ' নিউজ।